सरकारे ड्रग्सर विरुद्धे चलवा अभियानक प्रशंसा जुबिन गार्गर অসম পুলিশে ভাল কাম কৰি আছে এনে অভিযান সদায় চলিব লাগে দহ বছৰ পূৰ্বে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলিব লাগিছিল বুলি মন্তব্য জুবিন গাৰ্গৰ ড্ৰাগছ বিৰোধী অভিযান নচলিলে যুৱ প্ৰজন্ম ধ্বংস হৈ যাব বুলি মন্তব্য জুবিন গাৰ্গৰ নতুনকৈ ড্ৰাগছৰ বিৰুদ্ধে যিটো অভিযান হাতত লৈছে আমাৰ নতুন চৰকাৰে সেইটো এটা খুব ডাঙৰ পদক্ষেপ বুলি ক'ম মই আৰু সেইটো আচলতে দহ বছৰ আগতেই হোৱা উচিত আছিল দহ বছৰ আগতে হ'লেও এতিয়া আৰম্ভ হৈছে আৰু মই ভাবোঁ যে ইয়াৰ দ্বাৰা আমি বহুত পৰিমাণে ড্ৰাগছ আমি নিৰ্মূল কৰিব পাৰিম অসমৰ পৰা আৰু আমাৰ ল'ৰা ছোৱালীক বচাব পাৰিম নতুন প্ৰজন্মক ড্ৰাগছৰ পৰা সেইটো সদায় আমাৰ সেই যুদ্ধ অবিৰত থাকিব